বহুতো শিশু তথা কিশোৰৰ এটা কমন সমস্যা যে যিমানটো পঢ়ে পঢ়াৰ অনুপাতে কথাবিলাক মনত নৰয় আৰু আমিও সেইটো পৰ্যায় পাৰ কৰি থৈ আহিছোঁ পঢ়া শুনা কৰাৰ সময়টোত যে হয় আমি ঘৰত যিখিনি পঢ়ি যাওঁ সেইখিনি আমি পৰীক্ষা হলত যেতিয়া পঢ়িবলৈ যাওঁ বহুতখিনি কথা পাহৰি থকাৰ নিচিনা হয়নে নহয় বাৰু কিন্তু এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চোৱাৰ পাছত মই আশা কৰিছোঁ আপোনালোকৰ আপোনাৰ সন্তানৰ বা আপোনাৰ কোনো আত্মীয়ৰ এই সমস্যাটো যদি হৈছে তেনেহ'লে এই সমস্যাটো সম্পূৰ্ণৰূপে সমাধান কৰি দিব পাৰিব নমস্কাৰ মই সুকন্যা শইকীয়া আপোনালোক সকলোকে আমাৰ চেনেল সুকন্যা শইকীয়ালৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ লগত আলোচনা কৰিম শিশু তথা কিশোৰৰ যি স্মৃতিশক্তি কমি যোৱাৰ সমস্যা এই সমস্যাটো আচলতে কিহৰ কাৰণে হ'বলৈ পায় ইয়াৰ কাৰণসমূহ কি কি আৰু ইয়াৰ সমাধানৰ কাৰণে আমি কি কি কৰিব পাৰে এই সকলো কথা এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাব প্ৰথমতে আপোনালোকক কৈ দিওঁ যে প্ৰথম কথা এই গোটেই সমস্যাটো যে হয় স্মৃতিশক্তি কমি যায় বুলি কয় আচলতে এই সমস্যাটো বহুতে ভাবে যে বিশেষ কিছুমান স্মৃতিশক্তি বৃদ্ধি কৰিব পৰা খাদ্যৰ অভাৱতহে এই প্ৰব্লেমটো হয় কিন্তু এইটো একেবাৰে নহয় বুলিও নকওঁ মই হ'ব পাৰে কিন্তু তাৰ বাহিৰেও বেছিভাগ ক্ষেত্ৰত কিন্তু ভাল খাদ্য খোৱাৰ পাছতো বিভিন্ন বেলেগ কিছুমান কাৰণতো এই সমস্যাটো উদ্ভৱ হ'ব পাৰে যদি আপোনালোকে এই প্ৰব্লেমটো খাদ্যৰ কাৰণে হৈছে বুলি ভাবে তেনেহ'লে আপোনালোকে গাজৰ খাব পাৰে বাদাম খাব পাৰে সেউজীয়া শাক পাচলি খাব পাৰে আৰু বিভিন্ন ধৰণৰ মানে সেইবিলাক আৰু চবতে পায়ে কি কি খাদ্যই স্মৃতিশক্তি বঢ়াব পাৰে সেইখিনি খাব পাৰে তাৰপিছত আহিছোঁ মই কি কি কাৰণত হ'ব পাৰে এক নম্বৰ কাৰণ হিচাপে আপোনালোকে হ'ব পাৰে যে মোবাইল আৰু টিভিৰ প্ৰতি যদি বেছি আসক্তি হৈ যায় প্ৰয়োজনতকৈ বেছি আসক্তি হৈ গ'লে এই প্ৰব্লেমটো হ'ব পাৰে দুই নম্বৰ কাৰণ হিচাপে হ'ব পাৰে মুখস্থ বিদ্যাত অধিক গুৰুত্ব এইটোৱেও যথেষ্ট পৰিমাণে সন্তানটিৰ এই প্ৰভাৱটো পেলাব পাৰে মানে স্মৃতিশক্তিটো যিমানটো মনত থাকিব লাগে সিমানটো মনত নাথাকে মানে মুখস্থ বিদ্যাত বেছি প্ৰয়োগৰ ফলতো তিনি নম্বৰ হ'ব পাৰে অবিৰত অধ্যয়ন কণ্টিনিউ বেচিছত যদি নেৰা নেপেৰাকৈ একেটা বস্তুকে আপোনালোকে পঢ়ি যদি থাকে পঢ়াত যদি বেছি গুৰুত্ব দি থাকে অবিৰতভাৱে তেতিয়াহ'লেও এই সমস্যাটো হ'ব পাৰে তাৰপিছতে চাৰি নম্বৰ হিচাপে হ'ব পাৰে যে মানসিক চাপ আৰু অৱসাদ হয় বিভিন্ন ক্ষেত্ৰত হৈ থকা মানসিক চাপ আৰু বিভিন্ন চিন্তাই এই সমস্যাটো বৃদ্ধি কৰাত যথেষ্ট পৰিমাণে সহায় কৰে এতিয়া আহিছোঁ কি কি কৰিব আপোনালোকে এই সমস্যাটো নহ'বৰ কাৰণে প্ৰথম ক'লোৱে মই মোবাইল আৰু টিভিৰ পৰা ল'ৰা ছোৱালী কেতিয়াও আঁতৰাব নোৱাৰে সেইটো একেবাৰে চিৰসত্য কথা কিন্তু মোবাইল আৰু টিভি যাতে তেওঁলোকে মানে ৰিফ্ৰেছমেণ্টৰ কাৰণেহে মানে অলপমান মনটো ভাল লগাবৰ কাৰণেহে ব্যৱহাৰ কৰে সেইটোলৈ মন কৰিব লাগে যাতে অধিক হৈ যাব নালাগে যাৰ প্ৰভাৱ টিভি আৰু মোবাইলত বিভিন্ন ধৰণৰ জানেই বিভিন্ন এণ্টাৰটেইনমেণ্টৰ বস্তু আহি থাকে আৰু সেইবিলাকৰ প্ৰভাৱ যেতিয়া ল'ৰাটোৱে পঢ়িবলৈ লয় সেইটো সময়ত সেই গোটেইখিনি কথাকে চাক ঘূৰণি খাই খাই মগজত সোমাই থাকে আৰু সেইখিনি কথাকে মনত সোমাই থকাৰ কাৰণে পঢ়াৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে কনচেনট্ৰেট কৰিব নোৱাৰে প্ৰেক্টিকেলি সেইটো হৈ গ'ল তাৰপিছত দুই নম্বৰ হৈছে দুটা ছাবজেক্টৰ মাজত অন্তত 10-15 মিনিট গেপটো অত্যন্ত প্ৰয়োজনীয় 10-15 মিনিট সম্পূৰ্ণ মাইণ্ডটো ফ্ৰেছ হৈ গোটেইখিনি কণ্ট্ৰল কৰি লোৱাৰ পাছতহে বেলেগ ছাবজেক্টলৈ যাব লাগে হ'ল তাৰপিছত তিনি নম্বৰ মুখস্থ বিদ্যাৰ কথাটো যে ক'লোঁ চব সৰুতে ল'ৰা ছোৱালী সদায় মুখস্থ বিদ্যা কৰে ঠিকেই আছে মুখস্থ কৰি কৰি স্কুলত প্ৰেজেণ্ট কৰাৰ ক্ষেত্ৰত একো বাধা নাই কিন্তু যেতিয়া লাহে লাহে সিহঁতি ওপৰৰ ক্লাছলৈ গৈ থাকে আপোনালোকে চাব সেইটো কথা যে সিহঁতৰ লোডটো বাঢ়ি যায় আৰু সেই লোডটো বাঢ়ি যোৱাৰ কাৰণে সেই মুখস্থ বিদ্যাটোৱে ইমান কামত দি দিয়ে গতিকে ল'ৰা ছোৱালীয়ে সেই মুখস্থ বিদ্যাতকৈ অন্তত যাতে গোটেই বিষয়টো বুজি লৈহে বুজাৰ ওপৰতহে গুৰুত্ব দিয়ে সেইটোলৈ মন কৰিব লাগে আৰু এটা টিপছ হিচাপে মই ক'ম যে নিজে যিখিনি বুজে সেইখিনি বেলেগৰ আগত প্ৰকাশ কৰি এই গোটেই প্ৰব্লেমটোৰ পৰা যথেষ্ট পৰিমাণে সমাধান কৰিব পৰা যায় চাওক এতিয়া মই নিজে প্ৰেক্টিকেলি ক'বলৈ যাম মই এইখিনি কথা যিখিনি মই ইউটিউবত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এই গোটেইখিনি কথা মই আগৰ পৰা জানিছিলোঁ বা আগতেও অধ্যয়ন কৰিছিলোঁ কিন্তু ইমান বেছি গভীৰলৈ সোমাই যোৱা নাছিলোঁ আৰু আনক বুজাব পৰাকৈ ইমানখিনি জনা নাছিলোঁ কিয় কাৰণে জানেনে যে ইউটিউবত মই যেতিয়াৰ পৰা কাম কৰিছোঁ যে মই যিখিনি জানো সেইখিনি আপোনালোকক দিছোঁ ক'বলৈ চেষ্টা কৰিছোঁ যে তাৰ কাৰণে মোৰ এই গোটেই বস্তুটো গভীৰভাৱে বুজি পৰাত মই যিখিনি বুজি পাইছোঁ এতিয়া সেইখিনি মই জীৱনত মনত থাকিব গতিকে ল'ৰাটোৱেও আপুনি যিখিনি পঢ়ে অন্ততঃ সেইখিনি যাতে
পাছত আপুনি নিজে উৎসাহিত কৰিব যে মুক তই কি বুজিলি সেইখিনি মুক ক যে কি একেবাৰে যদি কণমানি হয় তেনেহলে তুমি কি পঢ়িলা নি স্কুলত কি কি পঢ়িলা বা আজিনো কি কি দিছিলে হোমৱৰ্ক সেইখিনিটো বাৰু মনত থাকে মুঠতে যিখিনি পঢ়ে গোটেই অধ্যয়নৰ বিষয়বস্তুখিনি আপোনাৰ আগত বা বেলেগৰ আগত যাতে প্ৰকাশ কৰিব পাৰে সেইটোলৈ মন কৰিব আৰু এটা টিপছ হিচাপে আপোনালোকে ক'ব পাৰে কৰিব পাৰে যে প্ৰতিটো ছাবজেক্টত ল'ৰা ছোৱালীয়ে যাতে কালাৰ এটা কথা চাব ৰঙেৰে মগজত বহুত বেছি প্ৰভাৱ পেলাব পাৰে সদায় মনটো ৰঙীন বস্তুৰ প্ৰতি বেছি আকৃষ্ট হয় তাৰ কাৰণে আপোনালোকে কি কৰিব প্ৰতিটো ছাবজেক্টত যাতে যেতিয়া সি লিখে তেতিয়া বেলেগ বেলেগ কালাৰ ঘৰত থাকোঁতে বেলেগ বেলেগ কালাৰে যদি সিহঁতি ছাবজেক্টবিলাক লিখি লয় হোমৱৰ্কবিলাক কৰে তেনেহ'লে সেই কালাৰখিনিয়ে প্ৰভাৱ পেলায়ো এই স্মৃতিশক্তি কমি যোৱাৰ এই প্ৰব্লেমটো পৰা হাত সৰাব পাৰিব আৰু একেবাৰে লাষ্টৰ টিপছ হিচাপে মই পুনৰীক্ষণ সকলোৱে জানেই যে ৰিপিট কৰি কৰি অধ্যয়ন কৰাৰ ফলতো অধ্যয়নটো কৰিবই লাগে সেইটো আৰু ক'বলগীয়া কথা হয়নে নহয় মই নাজানো জাষ্ট কৈছোঁ যে ৰিপিট কৰাটো অতি প্ৰয়োজনীয় এটা কথা আপোনালোকে চাব স্মৃতিত কেইটামান বিশেষ কাৰকে যথেষ্ট পৰিমাণে সহায় কৰে প্ৰথম হৈছে লাৰ্ণিং মানে শিকন পদ্ধতিটো আকৰ্ষণীয় হোৱাটো প্ৰয়োজন দুই নম্বৰ হৈছে ৰিটেনশ্যন মানে সংৰক্ষণ মগজত সেই গোটেই কথাখিনি সোমাই যায় তাৰপিছতে ৰিকল মানে গোটেইখিনি মানে আকৌ পুনৰীক্ষণ কৰিব লাগে তাৰপিছতে সেই গোটেইখিনি যে একেবাৰে লাষ্টত আহে ৰিকগনাইজেশ্যন মানে চিনাক্তকৰণ এই গোটেইখিনি কথা মই যিখিনি টিপছ দিলোঁ আপোনালোকক সমাধানৰ কাৰণে এই প্ৰব্লেমটো এই গোটেইকেইটা কাৰক ইয়াৰ ভিতৰতে সোমাই আছে মই আশা কৰিছোঁ আপোনালোকৰ এই স্মৃতিশক্তি বৃদ্ধি যিটো স্মৃতিশক্তি কমি যোৱাৰ এই সমস্যাটোৰ পৰা আপোনালোকে অতি সোনকালে সমাধান পাব পাৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোক আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা ন'টিফিকেশ্যনৰ বেলটো টিপি দিব প্লিজ মই আগলৈও এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ভিডিঅ' আৰু আমাৰ পাৰ্চনেল ব্লগসমূহ এই ভিডিঅ'টোৰ এই চেনেলটোৰ জৰিয়তে শ্বেয়াৰ কৰি থাকোঁ গতিকে আজিলৈ আহিছোঁ ধন্যবাদ